অসমত ৰাজ্যিক ভিত্তিত গঠন কৰা হ'ল ডিজিটেল মিডিয়া সাংবাদিক সন্থা। দীৰ্ঘদিনীয়া পৰিক্ৰমাৰ পিছত অসমত গঠন হ'ল ডিজিটেল মিডিয়া সাংবাদিক সন্থা। বৰ্তমান বিশ্বায়নৰ যুগত ডিজিটেলৰ অগ্ৰগতি হোৱাৰ লগে লগে সংবাদ মাধ্যমৰ লগত জড়িত হৈ থকা সাংবাদিকসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আজি গুৱাহাটীত থকা দিছপুৰ প্ৰেছ ক্লাবত গঠন কৰা হয় সদৌ অসম ডিজিটেল মিডিয়া সাংবাদিক সন্থা। অসমৰ বৰাক ব্ৰহ্মপুত্ৰৰ বিভিন্ন জিলাৰ পৰা অহা স্বীকৃতিপ্ৰাপ্ত ৱেব পৰ্টেলসমূহৰ পৰিপুষ্ট সাংবাদিকসকলক এখন পূৰ্ণাংগ সমিতি গঠন কৰা হয়। উক্ত সাংবাদিক সন্থাত লখিমপুৰ জিলাৰ টাইম এইটৰ সাংবাদিক হাছিনুৰ আলমক সভাপতি হিচাপে নিৰ্বাচিত কৰি মুঠ 71 জনীয়া সদস্যক লৈ এই কমিটিখন গঠন কৰা হয়। ডিজিটেল মিডিয়াৰ যুগ, প্ৰত্যেকে প্ৰতিটো মুহূৰ্তৰ খবৰ নিজৰ হাতৰ মুঠিতে পাব বিচাৰে, গতিকে তেনে সময়ছোৱাত অসমত বহুকেইটা ডিজিটেল প্লেটফৰ্ম বা ডিজিটেল মিডিয়াৰ সৃষ্টি হৈছে আৰু সেই ডিজিটেল মিডিয়াৰ যিসকল সাংবাদিক বন্ধু আছে, বিশেষকৈ যিসকল নেকি ফিল্ডত কাম কৰে, যিসকল সংবাদকৰ্মী আছে, তেওঁলোকক একত্ৰিত কৰি তেওঁলোকৰ আমাৰ সকলোৰে অধিকাৰ সুৰক্ষা বা তেখেতসকলৰ কেনেধৰণে উন্নয়ন কৰিব পৰা যায়, নিজৰ অধিকাৰৰ কাৰণে কেনেধৰণে মাত মাতিব পৰা যায়, সেই সম্পৰ্কত আজি বিশদভাৱে আলোচনা কৰাৰ উদ্দেশ্যে মহানগৰীৰ এই দিছপুৰ প্ৰেছ ক্লাবত এখন গুৰুত্বপূৰ্ণ সাধাৰণ সভা অনুষ্ঠিত হয়। বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয় আৰু এই সভাত আজি এখন 71 জনীয়া এখন পূৰ্ণাংগ অল আছাম ডিজিটেল মিডিয়া জাৰ্ণেলিষ্ট ইউনিয়ন নামৰ এখন পূৰ্ণাংগ সমিতি গঠন কৰা হয় আৰু এই সমিতিত এই অভাজনক সভাপতিৰ দায়িত্ব দিয়া হয়। ধ্ৰুৱজ্যোতি ধনন্তৰী তেখেতক কাৰ্যকৰী সভাপতিৰ দায়িত্ব দিয়া হয়। কোকৰাঝাৰৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক ধনঞ্জয় নাথ তেখেতক সাধাৰণ সম্পাদক প্ৰশাসনিক আৰু আমাৰ দিব্য দা আছে তেখেতক সাধাৰণ সম্পাদকৰ দায়িত্ব দি এখন পূৰ্ণাংগ সমিতি গঠন কৰা হয়। আশা কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তত যিসকল ডিজিটেল মাধ্যমত কৰ্মৰত সংবাদকৰ্মী আছে তেখেতসকলে এই যি ডিজিটেল সাংবাদিক সংস্থা যিটো গঠন কৰা হৈছে অল আছাম ডিজিটেল মিডিয়া জাৰ্ণেলিষ্ট ইউনিয়ন, তাত সহযোগিতা আগবঢ়াব আৰু আমিও আশা কৰিছোঁ যে অসমৰ প্ৰতিটো প্ৰান্তত কৰ্মৰত ডিজিটেল মিডিয়াৰ সাংবাদিকসকলক একত্ৰিত কৰি সুসংগঠিতভাৱে আমি কামখিনি আগবঢ়াই যাব পাৰিম আৰু সকলোৰে এই ক্ষেত্ৰত সহায় সহযোগিতা আমি কামনা কৰিছোঁ। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।